এটা পথ যিটো পথ আচলতে পথ পথাৰ নেপুখুৰী ধৰিব নোৱাৰি দুটা বছৰে ঠিকাদাৰৰ হেমাহীৰ বাবে পথটো সম্পূৰ্ণ হৈ নুঠিলে আৰু শেহতীয়া দৃশ্য এয়া মোৰ সতীৰ্থ হয় সেই দৃশ্যসমূহ দেখুৱাব এই পথটো আছে কৃষ্ণা নিকটৱৰ্তী ভেলাখামাৰ গাঁৱত আৰু এই ভেলাখামাৰ গাঁৱত দেখিবলৈ পোৱা গৈছিলে দুহেজাৰ বিছ চনতে এইটো পথ এইটো পথ মেৰামতিৰ কাৰণে ঠিকাদাৰে কাম আৰম্ভ কৰিছিলে কিন্তু দুটা বছৰ অতিক্ৰম কৰাৰ পিছতো কিন্তু আজিলৈকে সাতশ বিছ মিটাৰ যিটো দৈৰ্ঘৰ পথ সেই পথটো কিন্তু আজিলৈকে মেৰামতি নহ'লে যাৰ ফলত হাৰাশাস্তি ভুগিব লগা হৈছে স্থানীয় লোকসকলে আৰু এই খৰালি মাহত আচলতে আহিন মহীয়া খৰালি যিহেতু শৰৎকাল এতিয়া পৰিছে গতিকে আহিন মাহতো এনেকুৱা ধৰণৰ দৃশ্য এতিয়া দেখিবলৈ পাইছে এই ভেলাখামাৰ গাঁৱত আৰু বাৰম্বাৰ আচলতে বিভাগীয় কৰ্তৃপক্ষক ঠিকাদাৰক কৈ কৈ আচলতে ভাগৰি পৰিছে অঞ্চলটোৰ ৰাইজে মহিলা এগৰাকীয়ে আছে কি ক'ব কেনেকুৱা ধৰণৰ অসুবিধা হৈছে আপোনালোকৰ আমাৰ এই ৰাস্তা এটা বহুদিনে চেংচাঝ হোৱা বুলি শুনিছিলোঁ আমি কিন্তু আজিলৈকে ভাল হোৱা নাই আৰু ভাল নোহোৱাৰ কাৰণে আমাৰ বহুত অসুবিধা হৈ আছে হৈ আছে তাৰমানে চলি চত্ৰগিলা স্কুলত যাব নৰে এইফালে আমাৰ ধৰ অহা যোৱা কৰাৰো অসুবিধা হৈছে বহুত অসুবিধা হৈছে আৰু কি আমি বহুত বেয়া অসুবিধা পাই আছোঁ গতিকে ভাল কৰিব লাগে ৰাস্তা এটা ইয়ে আমাৰ কথা আৰু কি নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আৰু এই পথটো আচলতে কিছুসংখ্যক কাম ঠিকাদাৰে নকৰা নহয় কিছুসংখ্যক কাম কৰিছে গতিকে বিতংভাৱে স্থানীয় লোক এজন আছে তেখেতৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম গোটেই সামগ্ৰিক গোটেই পৰিৱেশ যি হৈ আছে আচলতে যিমান কিমান দিনৰ আৰম্ভ হৈছিল কিমান টকাৰ কাম আছিলে কি আচলতে এইটো দুহেজাৰ বিছ একৈছ চনৰ মানে এইটো মানে এছ অ' বি টিত আৱণ্টিত মানে এইটো মানে কাম আৰু এইটো আমাৰ কৃষ্ণাই মানে হাৰিমুৰা পথৰ পৰা ভেলাখ আমাৰ এইটো মাজেৰে অহা যোৱা ৰাস্তা এই ৰাস্তাটো দুহেজাৰ বিছৰ পৰাই কাম আৰম্ভ কৰিব লাগিছিল কাম আৰম্ভ কৰিব লাগিছিল ঠিকেই কিন্তু দুহেজাৰ একৈছত তেওঁলোকে কাম কৰিবলৈ ঠিকাদাৰে ইয়াতে আহি ৰাইজক দেখাই পেলাই অলপ চেনগেবেল পেলালে তাৰপিছত খবৰ নাই আৰু গোটেই বাৰিষা বাটততো আমাৰ গাঁৱৰ মানুহ এই অঞ্চলৰ মানুহ এইটো ৰাস্তাৰে অহা যোৱা কৰে গোটেই বাৰিষাটোত এনেকুৱা দুৰ্ভোগ ভুগিলে এনেকুৱা মানে কষ্ট যাতনা ভুগিল এই ৰাস্তাটোৰ কাৰণে মানে এই ৰাস্তাটোৰ পৰা মানে কোনোবা যদি ফটকৈ এম্বুলেঞ্চ লৈ এটা মানে বেমাৰী লৈ যাব লাগে সেইটোতো নোৱাৰে আনকি ল'ৰা ছোৱালীয়ে স্কুলত যোৱা অহা যোৱা কৰাটো অসুবিধা এনে সাধাৰণ মানুহ অহা যোৱাটো অসুবিধাই গতিকে এই ডিপাৰ্টমেণ্টটো মানে বিশেষকৈ পি ডাবল টি ডিপাৰ্টমেণ্ট অসম চৰকাৰৰ ইমান ব্যাগম ডিপাৰ্টমেণ্ট এটা আছে তাৰপিছতো তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ হেমাহিৰ কাৰণে আজিকালি ঠিকাদাৰক মানে এইটো গালৰাব পৰা নাই দুই হাজাৰ বিছ একৈছৰ কাম এছ অ' বি টিৰ কাম ইয়াত কম পোন এছ বি কম মানে ছয়চল্লিছ লাখ টকা ইয়াত আৱণ্টন দিছে মাত্ৰ সাতশ মিটাৰ ৰাস্তা সাতশ মিটাৰ ৰাস্তাত মানে দুশ সাতচল্লিছ ছয়চল্লিছ লাখ টকা দিছে তাৰে মাত্ৰ দুশ মিটাৰ চেনকেবেল পেলাই থৈ মানে আজিলৈকে খবৰ নাই গতিকে এই মানে পি ডাব্লিউ ডি ডিপাৰ্টমেণ্টৰ আমাৰ জিলাৰ যিজন মানে মুখ্য অভিযন্তা আছে কাৰ্যকৰী অভিযন্তা আৰু ঠিকাদাৰ নিশ্চয় ইয়াত তেওঁলোকৰ কিবা মেটেৰিয়ালি আছে নহ'লে ঠিকাদাৰে কিয় কাম নকৰিব আৰু বিশেষকৈ অসম চৰকাৰৰ আমাৰ মানে পি ডাব্লিউ ডি ডিপাৰ্টমেণ্টৰ যিটো মিনিষ্টাৰ তেওঁ এই আমাৰ মানে ইঞ্চুৰেঞ্চ মিনিষ্টাৰৰ জৰিয়তে এইবিলাক খবৰ লয় নে নলয় নাজানো গতিকে আমি কিন্তু অসম চৰকাৰক এই কথাটো দাবী কৰিব মানে বিচাৰোঁ আমাৰ ফালৰ পৰা যে ৰাস্তাটো কামটো হ'ব লাগে আৰু নহ'লে নতুবা কি কাৰণত কামটো নহয় তাৰ এটা তদন্ত কৰিব লাগে নিশ্চয় তদন্ত কৰিলে ইয়াৰ আচল কথাটো ওলাব হয় ঠিকাদাৰৰ লগত মেলি ইঞ্জিনিয়াৰে পইচা খাইছে নহয়তো ঠিকাদাৰৰ হেমাহিক মানে কামটো হোৱা নাই গতিকে কামটো নোহোৱাৰ মেইন কাৰণে নাট উপাধিৰ এগৰাকী ঠিকাদাৰে এই যি পথৰ নিবিদা লাভ কৰিছিলে আৰু ৰাইজে স্থানীয় ৰাইজে সন্দেহ প্ৰকাশ কৰিছে যে অভিযন্তাৰ সৈতে মিলি আচলতে হৰলুকি কৰিলে নেকি সমস্ত টকা কাৰণ ছয়চল্লিছ লাখ টকাৰ নিবিদাৰে সাতশ বিছ মিটাৰ পথ নিৰ্মাণৰ কাৰণে নিবিদা লাভ কৰিছিলে কিন্তু এতিয়ালৈকে কিন্তু এই পথ চোৱা হৈ নুঠিলে মাত্ৰ দুশ মিটাৰ কাম কৰিয়ে এই যি কাম সেয়া সামৰি মাৰিলে আৰু এই এনেধৰণে আচলতে এনেধৰণে এতিয়া লোকসকল অহা যোৱা কৰিব লগা হৈছে যথেষ্ট কষ্টৰে যথেষ্ট কষ্টৰে নিজৰ বাহনেই হওক বা চাইকেলে হওক যিকোনো গাড়ীয়ে হওক এনেধৰণে আহিব লগা হৈছে আৰু এম্বুলেঞ্চ এখন অনাৰ কাৰণে আচলতে এই পথটোত এটা এটা ভাল এটা পথ নোহোৱা হৈছে অৰ্থাৎ ৰোগী এগৰাকীক যদি আচলতে হস্পিটেললৈ নিব লগা হয় এইটো পথেৰে কিন্তু ৰোগীগৰাকীক হস্পিটেললৈ নিব নোৱাৰে স্থানীয় ৰাইজে কাৰণ দুটা বছৰ ধৰি এনেধৰণে পৰি থকা ৰাস্তাটো নিৰ্মাণৰ কাৰণে আহ্বান কৰাইছে স্থানীয় লাইক স্থানীয় ৰাইজে আৰু বিভাগীয় যি কৰ্তৃপক্ষ আছে বা বিভাগৰ যি মন্ত্ৰী আছে সেই মন্ত্ৰীটোৰ হস্তক্ষেপ বিচাৰিছে এতিয়া স্থানীয় লোকসকলে